নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ নাম জনা। মোৰ চেনেল কামৰূপ এডুকেশ্যন এলিলৈ পুনৰ স্বাগতম। চেনেলটোত যদি তুমি প্ৰথম আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু যদি তোমাৰ কিবা উপকাৰ হৈছে তেতিয়াহ'লে এটা লাইক কৰিবা। ভিডিঅ'সমূহ তুমি প্ৰথমেই পাবৰ বাবে বেল আইকনটো দবাই থবা। আজি মই লৈ আহিছোঁ তোমালোকৰ বাবে ক্লাছ ছেভেনৰ বছৰেকীয়া পৰীক্ষা 2022ৰ ইংৰাজীৰ পেপাৰখন। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কেইবাবছৰৰ প্ৰশ্ন পেপাৰ একেলগে পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, আৰু ভাল লাগিছে যদি কিবা যদি উপকাৰ হৈছে নিশ্চয় এটা লাইক কৰিবলৈ নাপাহৰিবা।
লগতে ভিডিঅসমূহ শ্বেয়াৰ কৰি সকলোকে উপকাৰ কৰিবা।